কথামতেই কাম করিলে লক্ষিমপুরৰ বিধায়ক মানব ডেকাই। অসমৰ ভিতৰত হাইস্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থান লাভ কৰা ৰাজীৱপালক কৰি দিলে নামভৰ্তিৰ ব্যৱস্থা। তেওঁলোক আমাৰ কাৰণে গৌৰৱ। সকলো বাধা নেওচি তেওঁলোকে এইখিনি পজিশ্যন পাইছে। তাৰপিছত অকণমান যদি আমি ঠেলা মাৰি দিলে আৰু ভাল হৈ যায়, সেইটো কাৰণে কোনো কৃতিত্ব ল'বলগীয়া কথা নহয়, সেইটো আমাৰ দায়িত্ববোধৰ কথা। ৰাজ্যৰ ভিতৰতে নাম জ্বলা গহপুৰৰ শংকৰদেৱ শিক্ষা নিকেতনত অধ্যয়ন কৰিব মেধাৱী ছাত্ৰ ৰাজীৱপালে। নমস্কাৰ, মই এইবাৰ অসম হাইস্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থান লাভ কৰিছোঁ। মই লখিমপুৰ জিলাৰ বাসিন্দা, মোৰ ঘৰ নাওবৈচা সমষ্টিত, মোৰ নাম ৰাজীৱ পাল। আজি এই শিক্ষানুষ্ঠানত মই প্ৰৱেশ কৰি আনন্দিত হৈছোঁ। ইয়াত সকলো ধৰণৰ সা সুবিধা আছে, ইয়াত ভৰ্তি হ'বলৈ ইচ্ছা প্ৰকাশ কৰিছোঁ। ৰাজ্যপালৰ পঢ়াৰ সমস্ত খৰচ বিদ্যালয় কৰ্তৃপক্ষক যোগান ধৰিলে বিধায়ক মানৱ ডেকাই। আজি লখিমপুৰ জিলাৰ নাওবৈচাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থানপ্ৰাপ্ত ৰাজীৱ পাল শংকৰদেৱ শিক্ষা নিকেতন গহপুৰলৈ আহে। পৰিৱেশ আৰু শিক্ষা ব্যৱস্থাৰ বিষয়ে অধ্যয়ন কৰি শংকৰদেৱ শিক্ষা নিকেতন গহপুৰত নামভৰ্তি কৰাৰ সিদ্ধান্ত লয়। আমি তেওঁক শংকৰদেৱ শিক্ষা নিকেতন গহপুৰ পৰিয়ালৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে শংকৰদেৱ শিক্ষা নিকেতন গহপুৰলৈ স্বাগতম জনাইছোঁ। এই ক্ষেত্ৰত লখিমপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক মানৱ ডেকা ডাঙৰীয়াই আমাৰ বিদ্যালয় কৰ্তৃপক্ষৰ লগত ফোনযোগে যোগাযোগ কৰে আৰু সেই ছাত্ৰজনৰ সম্পূৰ্ণ পঢ়াৰ দায়িত্ব তেওঁ বহন কৰে। তেওঁৰ এই মহানুভৱতাক শংকৰদেৱ শিক্ষা নিকেতন গহপুৰ পৰিয়ালৰ তৰফৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এখন ভাল বিদ্যালয়ত পঢ়াৰ যি আশা, সেয়া পূৰণ হ'ল লালুকৰ দৰিদ্ৰ পৰিয়ালৰ সন্তান ৰাজীৱ পালৰ। গহপুৰৰ শংকৰদেৱ শিক্ষা নিকেতনলৈ চাবৰ বাবে আহিছিলোঁ। মোৰ ঘৰৰ কাষৰ ভাইটি এজনে চতুৰ্থ স্থানপ্ৰাপ্ত ভাইটিজনক লগত লৈ তেওঁলোকে নামভৰ্তি হিচাপ প্ৰকাশ কৰি বিদ্যালয়খন চাবলৈ আহিছিলে আৰু বিদ্যালয়খন আহি পেলাইনি অভিভূত হৈ পৰিলোঁ যে এজন শিক্ষাৰ্থীয়ে পাব লগা সকলোখিনি সা সুবিধা ইয়াত উপলব্ধ আছে। তাৰ উপৰঞ্চি এজন শিশু বা এজন শিক্ষাৰ্থীয়ে ঘৰত যিখিনি সুবিধা পাব লাগে বা পৰিৱেশৰ লগত খাপ খুৱাবলৈ যিখিনি সুবিধা পাব লাগে, সেই গোটেইখিনি সুবিধা ইয়াত থকা যেন অনুভৱ কৰিছোঁ। আৰু ইয়াৰ পিছৰ পৰ্যায়ত ইয়াতকৈও এই শিক্ষানুষ্ঠানখনৰ উন্নতি হয় তাৰ কামনা কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, লখিমপুৰ টুডে'।